Finally guys, abhi morning class entry main lo ya. This is the gate. Etia sauk Saraswati black sauk. Saraswati sauk logote lorao sabodi. Moja. Poibek dikhibo pai. Poibek bina poibek kokon Hai kok di dia amat? Ini Dadah bhal no? Dadah iplah side yok. Bhal lagi se. Sir, bhal ne? How are you? I'm fine. How about you? I'm fine and I saw you after so many days. Yeah. I mean, what now what? Like you open up. Oh, dunia lagi se. Pake bhi si dunia lagi se. Thank you. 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 Yes, right. Oh, good.
তোমালোকে বনোৱা কৰি প্ৰাঞ্জল প্ৰাঞ্জল দে হয় নি কোৱা কোৱা কৈ দিয়া কিন্তু ধুনীয়া লাগিছে দে আজি ছোৱালীখিনিৰ লগত ল'ৰাখিনিকো ভাল লাগিছে ফুটটোৰ লগত বেছি ধুনীয়া লাগিছে अरे कहना क्या चाहते हो सरस्वती पूजा खाना चलि আছে এয়া এফালে বৰা খাবা চলি আছে এয়া এই পোৱা নাই মুৰ্গা ফচাব লাগে নাই মুৰ্গা অ ফচাকে অভিয়াছলি তোমালোকে মুৰ্গী ফচাবা ন মুৰ্গা ফচাবলৈ মুৰ্গা বিচাৰিয়ে পোৱা নাই তোমালোকে চাই দিব লাগে ন আমাৰ খানে হাই আমাৰ টিমৰ হৈ অকে আমাৰ টিমৰ হৈ পাইছোঁ পাইছোঁ বিন্দাছ কৈ যাবা এতিয়া নাৰ্ভাছ হৈ লাভ নাই ময়ো নাৰ্ভাছ আছিলোঁ বহুত আগতে কৈ যাবা আৰু ভাল লাগিছে ধুনীয়া লাগিছে আউটফিটটো হাই আপোনাৰ বহুত ভাল লাগিছে ধৰি যাব পাৰিম নেকি ইমান কিউট মই কৰিম এনেকুৱা মজা লাগিছে চালিয়া লাগিছে আপুনি আমাৰ ফেমিলিৰে হ'ব মুনাকা মুনাকা কাজি হ'ল মুনাকা হাজা কৈ থাকিব তুমি গীতা বুলি নহ'ব থেংক ইউ থেংক ইউ আৰু শুনিব যাম ওচৰত আহিব আহিব ঠিক আছে এদিন মৰাণ কলেজতে জামিন কৰিম আহিব দেখি নেকি আহিবা মই যাম বাৰু দেই আপোনাৰ তালৈ ঠিক আছে মোক এইটো কৰি দিব লাগিব কিন্তু আহিম কৰিম আপোনালোকে চাপৰ্ট কৰিব আৰু ইউটিউবৰ ভিডিঅ'খিনি চবে চাপৰ্ট কৰিব শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব ঠিক আছে লাগে নেকি খুলি লৈ লোৱা মাইনা খুলি লৈ লোৱা গীতটো দি দিয়া আগতে গিফ্ট এটা আনিছে মজা মানুহবিলাকে পুৰা খাই আছে আৰু এইফালে চবে খাই আছে কৰিবানে খিচিৰি চেলেঞ্জ কৰিবানে কৰি দিয়া যোনে যোনে ভোক লাগিলে বেছিকে কৰিবহে পাৰে চেলেঞ্জ খোৱা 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 এয়া খিচিৰি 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 খাই লওঁ খাই লওঁ খাই লওঁ মই নাখাওঁ খাব মন মানে মই মই ডাইট নহয় নহয় মই ডায়েটিঙতে থাকোঁ মই এতিয়া মেকআপ বেয়া হৈ যাব সেইকাৰণে মই নাখাওঁ এয়া আৰু চব দাদা হাই
মই প্ৰথম বাৰ চিনাকি হৈছো দেই ভাল নে এ দাদা প্ৰাঞ্জল দাদো প্ৰাঞ্জল দা ইয়েছ অবভিয়াসলি চেনেলটো নাম কৈ দিওঁ তাকে ট্রাই কৰিছো আৰু ভাল লাগিছে যে আমি দেখিনি একেলগে সৰস্বতী সৰস্বতী মানে ব্লগ বনালে হোৱা নাপায় নকয় ভয় আই গেন্টি এই লোৱা কোনো নাই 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 একো নাই লোৱা এই ইউ আৰ ব্ৰেভ হেনে কলে কি থাকিব নো একো নাই লৈ লোৱা লৈ লোৱা লৈ তুমি ভয় খাইছ তুমিয়ে ভয় খাইছা চা চা ইমান ভয় কোনে পায় নিজে ভয় কৰি আছে ছোৱালীজনী বহুত ধুনীয়া লাগিছে দেই ধুনীয়া লাগিছে তাকে তাকে ভাল লাগিছে ভাল লাগিছে লগো চাব আকৌ ধুনীয়া লাগে না ইউ মজা অকে ভাল কৰক দাদা ভাল লাগিলে হা নবনা নকল হে বনাব গেলে দিলে আও তুমি এনেকে কৈ থাকো এনেকে চাৰে আও মজা মজা গীত লৈ লোৱা একো নহয় দুজনী একেলগে হাত পাতি দিয়া একো নহয় লৈ লোৱা লৈ লোৱা মই একদম ধৰিব পৰা নাই ভাল ন হেপী সৰস্বতী পূজা আপোনাৰ সৰস্বতীজনী কত আছে ঘৰত আছে
ফুড়াই আনিব লৈ আহিব লাগিছে চালে ন ঠিকে আছে দিয়ক ভালে বলা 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 মোক বিশ্বাস কৰা ভণ্টি মোক বিশ্বাস কৰা মই আছো নহয় মজা ৰিয়েকচন ধুনীয়া লাগিছে একো নাই ভাল মজা ৰিয়েকচন দিলা দেই মোৰ নামটো কৈ দিয়া গাইজ বহুতে ভাল লাগিলে আজি আহি মেলি এনেকে নাইলগা দৰমহা লাগিব নেকি তোমাৰ চেনেল মন্দিৰ চাউল মহৰাব হল তোমালোকে আমাক পাৰ্টি দিব লাগে দৰমহা চাউল লাগে ন মোৰ মানুহ পাৰ্টি দিম চবকে।